প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আনটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে বগৰী মিঠা আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। এনেদৰে আচাৰবিধ বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও খুবেই টেষ্টি হয়। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। বগৰীখিনি ভালদৰে ধুই ৰ'দত শুকুৱাই ল'ব। দুই এটা যদি কেঁচা বগৰীও থাকে ৰ'দতে সেইখিনিও পকি যাব। লগতে ইয়াত অকণমানো যাতে পানী ভাৱ নাথাকে সেইটো মন কৰিব। ইয়াত দেখিছে বগৰী ৰ'দৰে থোৱা আছে। ভালদৰে পকি যোৱা বগৰীখিনি ঠাৰি গুচাই এইদৰে ফালি ফালি ৰ'দত দি থৈছোঁ। এই বগৰীকেইটাৰে মই মিঠা আচাৰবিধ তৈয়াৰ কৰিম। ইয়াত 1 কেজি বগৰী আছে। এইদৰে ফালি ফালি ৰ'দত দিলে ইয়াত যিটো বিজলুৱা ভাৱ বহু পৰিমাণে কমি যায়, লগতে তেল মছলাখিনিও ভিতৰলৈ ধুনীয়াকৈ সোমায়। এতিয়া আচাৰৰ মছলাখিনি ৰেডি কৰি ল'ম। গোটা মছলাৰ ভিতৰত ইয়াত মই লৈছোঁ ডাঙৰ চামুচেৰে 1 চামুচ চফ গুটি, আধা চামুচ ক'লা জিৰা বা কালজিৰা, আৰু এয়া লৈছোঁ অকণমান গোটা জালুক আৰু লৈছোঁ 2টা শুকান জলকীয়া। এতিয়া মছলাখিনি 1-2 মিনিটমানৰ কাৰণে ভাজি ল'ম। গেছৰ ফ্লেমটো কমাই ৰাখিব। কম জুইতে এনেদৰে ঘনাই লৰাই মছলাখিনি অকণমান সময় ভাজি ল'ব। ইয়াৰ যাতে সেমেকা ভাৱটো নোহোৱা হয়, আৰু এইদৰে অকণমান ভাজি ল'লে ইয়াৰ টেষ্টটোও ভাল হয়। এয়া মোৰ ভাজি লোৱা হৈ গ'ল। ভাজি লোৱা মছলাখিনি এতিয়া মই প্লেট এখনলৈ উলিয়াই লৈছোঁ। অকণমান ঠাণ্ডা হোৱাৰ পিছতে মিক্সিত খুন্দি ল'ম, বা খুন্দনাটো খুন্দি ল'ব পাৰে। যিহেতু আচাৰৰ মছলাখিনি বৰ বেছি মিহি কৰিব নালাগে, এইদৰে অলপ আধা খুন্দা কৰি ল'ব। এতিয়া আচাৰখিনি প্ৰস্তুত কৰি ল'ম। এয়া কেৰাহী এখন পাতি থৈছোঁ। কেৰাহী গৰম হোৱাত ইয়াতে জোখমতে মিঠাতেল দিলোঁ। বগৰী যিমান লয় সেইটো হিচাপত তেলৰ পৰিমাণটো দি ল'ব। 1 কেজি বগৰীৰ কাৰণে মই ইয়াত চাহ খোৱা কাপেৰে 1.5 কাপমান মিঠাতেল দিছোঁ। আৰু এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিব। তেলখিনি ভালদৰে গৰম হোৱাত ইয়াতে সৰু চামুচেৰে 1 চামুচ পাঁচফোৰণ দিছোঁ, আৰু দিছোঁ লগতে 2 খিলা তেজপাত। পাঁচফোৰণখিনি ভালদৰে যেতিয়া ফুটি আহিব, গেছৰ ফ্লেমটো লগে লগে কমাই দিব, আৰু কমাই লৈ এতিয়া ৰ'দৰ পৰা আনি থোৱা বগৰীখিনি ইয়াতে দি দিব। গোটেইখিনি ভালদৰে এবাৰ লৰাই ল'ব। তাৰপিছতে ইয়াত গুড় যোগ কৰিম। প্ৰথমতে মই ইয়াত চাহ খোৱা কাপৰ জোখেৰে 1 কাপ গুড় দি লৈছোঁ, আৰু গুড়খিনি এইদৰে মিহিকৈ কাটি দিব, তেতিয়া সোনকালে গলি যাব। প্ৰয়োজন হ'লে আৰু অলপ দি ল'ম। আৰু লগতে দিছোঁ সৰু চামুচেৰে 1 চামুচ হালধিৰ গুড়ি, আৰু এইখিনি সময়তে সোৱাদ অনুসৰি নিমখো যোগ কৰি ল'ব। নিমখ বৰ বেছিকৈও দিব নালাগে। এয়া মই ডাঙৰ চামুচেৰে 1 চামুচ দিলোঁ ইমানখিনি বগৰীৰ বাবে। গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ। যদি বগৰীখিনি কেতিয়াবা বহুত বেছি টেঙা থাকে, তেতিয়া আপোনালোকৰ 2 কাপমান গুড় দিবলগীয়াও হ'ব পাৰে। সেই জোখটো আপোনালোকে চাই ল'ব। এয়া মই ভালকৈ এবাৰ লৰাই লৈ এতিয়া আৰু অকণমান মই গুড় যোগ কৰি দিছোঁ ইয়াতে। মিঠাটো আপোনালোকে নিজৰ হিচাপত দি ল'ব। ইয়াত মই 1 কাপতকৈ অলপ বেছিকৈ গুড় ব্যৱহাৰ কৰিছোঁ। এতিয়া গোটেইখিনি আকৌ ভালকৈ লৰাই লৈছোঁ। এতিয়া গুড়খিনি গলি যোৱালৈকে আমি এনেদৰে লাহে লাহে লৰাই থাকিম। গেছৰ ফ্লেমটো কমাই ৰাখিব। অলপ সময়ৰ পিছতে দেখিব গুড়খিনি ভালদৰে গলি যাব। এয়া মন কৰিছে গুড়খিনি ভালদৰে গলি গ'ল। এতিয়া একেবাৰে শেষত আমি আচাৰৰ মছলাখিনি যোগ কৰি দিম, আৰু মছলাখিনিৰ লগতে অকণমান ক'লা নিমখো দি দিছোঁ, তেতিয়া টেষ্টটো ভাল লাগে। এইটো অপশ্যনেল হয়। আৰু গোটেইখিনি ভালদৰে এবাৰ লৰাই ল'ম। এয়া প্ৰায় আমাৰ আচাৰখিনি তৈয়াৰ হৈ গ'ল। আচাৰখিনি বেছি দিনলৈ ভাল হৈ থাকিবৰ বাবে এতিয়া ইয়াতে যোগ কৰিছোঁ ডাঙৰ চামুচেৰে 4 চামুচ হোৱাইট ভিনেগাৰ। আচাৰৰ পৰিমাণ যিমান হয় সেইটো হিচাপত আপোনালোকে ভিনেগাৰৰ পৰিমাণ মিলাই ল'ব। এনেদৰে অলপ ভিনেগাৰ দি ৰাখিলে আচাৰখিনি বেছি দিন ভাল হৈ থাকিব। গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ, আৰু এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এয়া আমাৰ বগৰীৰ জ্বলা মিঠা আচাৰ ৰেডি হৈ গ'ল। যিহেতু ইয়াত অকণমান শুকান জলকীয়া লগতে জালুক দিয়া আছে, অলপমান জ্বলা জ্বলা ভাৱ এটাও আহে, লগতে মিঠাও হয়। খাবলৈ খুবেই টেষ্টি হয়। এতিয়া আচাৰখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিব। তাৰ পাছতহে বৈয়ামলৈ ভৰাই ৰাখিব। এতিয়া মই অলপমান এয়া শুকান কাঁচৰ বাতি এটালৈ উলিয়াই লৈছোঁ। যেতিয়া সম্পূৰ্ণকৈ ঠাণ্ডা হ'ব তেতিয়া কাঁচৰ বৈয়ামলৈ ভৰাই ৰাখিম। আৰু যিটো পাত্ৰত ৰাখে, পাত্ৰটোত যাতে অকণমানো পানী লাগি নাথাকে সেইটো মন কৰিব। তেতিয়া আচাৰখিনি বহু দিনলৈ ভাল হৈ থাকিব। বগৰীৰ এই মিঠা আচাৰবিধ ভাতৰ লগত খোৱাৰ উপৰিও লুচি বা ৰুটিৰ লগতো পৰিৱেশন কৰিব পাৰে।
আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পাইছে ভিডিঅ'টো চাই ভাল লাগিছে যদি লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ